Hello friends, যে আপোনালোকে যি দেখি আছে এইটো এক্সাইডৰ ইনভাৰ্টাৰ। এই ইনভাৰ্টাৰটোত এটা বিশেষ প্ৰব্লেম আছে, যি মেইন লাইনটো পাই থাকে আপোনাৰ লাইটটো জ্বলে কিন্তু চাৰ্জ নহয়, আপোনাৰ চাৰ্জও নহয় আৰু মেইন লাইনৰ যিটো সুইচিং হয় সেই সুইচিংও নহয় আৰু বেটাৰী বেকআপো নিদিয়ে। আমি মেইন লাইনত দিলো, এইটো মেইন লাইনত চলে কিন্তু বেকআপত নচলে। তাৰ কাৰণে আমি ইয়াৰ যিটো ৰিলে থাকে ৰিলে চেক কৰিলোঁ, আউটপুট ট্ৰানজিস্টৰ চেক কৰিলোঁ, যি ৰেগুলেটৰ আছে ৰেগুলেটৰ চেক কৰিছোঁ, কোনো প্ৰব্লেম পোৱা নাই। বহুত বিচৰাৰ পিছত চোৱাৰ পিছত আমি এই যিটো ট্ৰানজিস্টৰ দেখা যায় 2F বুলি, এইটো মাইক্ৰ'চিপছ ট্ৰানজিস্টৰ এইটো ট্ৰানজিস্টৰ বেয়া পাইছোঁ। এই ট্ৰানজিস্টৰটো সলনি আমি 547 লগাব পাৰোঁ। এইটো আমি কেনেকৈ লগাইছোঁ গমেই পাইছে, চাওক মাজৰডাল ওপৰ ফালে লগাইছোঁ, 1 নম্বৰ অৰ্থাৎ কালেক্টৰডাল তলত লগাইছোঁ, এমিটাৰডাল লেফ্টত লগাইছোঁ। এই ট্ৰানজিস্টৰটো বেয়া হৈছিল, এই ট্ৰানজিস্টৰটো প্ৰব্লেম হয়। আৰু এই প্ৰব্লেমটো মেক্সিমাম ঢেৰেকনি আহিলে, আমাৰ যি ঢেৰেকনিত বেয়া হয় ইনভাৰ্টাৰ, যদি এইটো এক্সাইড নহয় বেলেগ কোম্পানী হয় তেতিয়াহ'লে মেইন আইচিটো মেক্সিমামে বেয়া হয়, কিন্তু এইটোত মেইন আইচিটো খুব কম বেয়া হয়। যি আনুষংগিক ওচৰৰ ট্ৰানজিস্টৰ আছে এই বেয়া হয়। আমি চাই যি অকল এই ট্ৰানজিস্টৰটো বেয়া পাইছোঁ। বন্ধুসকল, যাতে আপোনালোকেও নিজে কৰিব পাৰে, যদি চাৰ্জিং নিদিয়ে বা বেকআপ নিদিয়ে, বিপ কৰি থাকে, তেতিয়াহ'লে এই ট্ৰানজিস্টৰটো ভালকৈ চাব। এই ট্ৰানজিস্টৰ সলনি আমি ডাঙৰ ট্ৰানজিস্টৰ লগাব পাৰোঁ, কোনো অসুবিধা নাই। কাৰণ কি সেই ট্ৰানজিস্টৰটো চিপছটো মাৰ্কেটত কমেই পায়, সেইকাৰণে তাহে চাওক আমি লগাই মেলি ভিডিঅ'টো দীঘল নোহোৱাৰ কাৰণে আমি স্কিপ কৰি দেখাইছোঁ চেঞ্জ কৰা। সেয়ে আমি জাষ্ট মূল ভিডিঅ'খিনি দেখাইছোঁ যাতে আপোনালোকৰ সহায় হয়। চাওক এইটো আমি এবাৰ জাষ্ট লগাই চেক কৰাৰ পিছত চাওক চাৰ্জিঙো দেখাইছে, ইনভাৰ্টিঙো হৈছে। যে এইটো ভিডিঅ'টো মই গোটেইখিনি নেদেখাৰ কাৰণ এইটোৱে, কাৰণ এইটোত বেছি কাম কৰা নাই, মই জাষ্ট ট্ৰানজিস্টৰটো বদলাইছিলোঁ আৰু সেইটোকে দীঘলীয়া কৰিতো কোনো লাভ নাই। ঠিক আছে, এইটো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, কাৰণ আগলৈ কিবা ভিডিঅ' আপলোড কৰিলে তেতিয়া আপোনালোকে প্ৰথমে গম পায়। ধন্যবাদ।